নমস্কার, মাইনাজনীৰ নাম নন্দিতা দাস, তাই মোৰ ভাগিন ছোৱালী হয়। তেওঁ বহুত মানে যিখিনি ঘৰত পোৱা পা পইচা আছিলে সেইখিনি গোটেই মানে গুৱাহাটীত চালে আৰু। গুৱাহাটীৰ ডক্তৰে নোৱাৰোঁ বুলি ক'লে, তাৰপিছত আকৌ ভেলৰ লৈ গ'ল। ভেলাৰতো ক'লে মানে মানে 18 দিন তাত থাকিলে, থাকি অপাৰেশ্যনৰ কাৰণে যুঁজ কৰিলে, অপাৰেশ্যনৰ হেৰি কৰিলে। কিন্তু অপাৰেশ্যন যেতিয়া চামনে চিটি স্কেন MRI গোটেইখিনি কৰাৰ পিছত কৈছে ইয়াতে আমি কৰিব নোৱাৰোঁ, তাক টাটা মেমৰিয়েল বা এইমছলৈ লৈ যাওক, তাত তাই ঠিক কৰিব পাৰিব। কিন্তু আমাৰতো ইমান পইচা টকা পইচা নাই, তেতিয়াহ'লে আমি কি কৰিম? সেনেকৈ চাই মাকজনীয়ে বহি আছে, আমাৰো এনেকুৱা, আমিও দুখীয়া মানুহ, আমাৰো তেনেকুৱা একো নাই। সেইকাৰণে মানে এনেকৈ বহি আছোঁ যে আমি এইটোৱে ভাবিছোঁ যে হিমন্ত বিশ্ব ছাৰে আমাক অকণমান চকু মেলি চাই ছোৱালীজনীলৈ, সেয়েও বহুত আহ্বান কৰিছোঁ আৰু ৰাইজলৈ বহুত অকণমান যদি 1 টকা হ'লেও দিয়ে, তাইৰ একাউণ্টছত কিবা এটা কৰি দিয়ে, তাই অলপ সুখী হ'ব। এইখিনি হয় গোটেই বিক্ৰী হৈছে, থকা জেগাখিনি যত বিক্ৰী কৰি ভাড়াঘৰত আছে এতিয়া। এই ভাড়াঘৰটোতো ভাইটিও কিবা এটা কৰি আছিলে, ভাইটিও এতিয়া একো কৰিব নাই। এই ছোৱালীজনীৰ নামতে উঠা বহা, এনেকৈ তাইক উঠাই দিব লাগে, বহাই দিব লাগে, এনেকৈ শুবও নোৱাৰি। আজি 3 মাহ হ'ল এনেকৈয়ে বহি আছে, নাই শোৱা নাই। শৌচ পেচাব ইয়াতে পাইপ লগা আছে, পেচাবত লেট্ৰিনো ইয়াতে কৰে ঘৰৰ ভিতৰতে। হয় পঢ়া শুনা কৰি আছিলে, ডিগ্ৰী ছেকেণ্ড চিএম আছিলে, এতিয়া বেমাৰৰ কাৰণে গোটেই বন্ধ হৈ আছে। তাইৰ ছোৱালীজনীৰ আজি 6 মাহ ধৰি বেমাৰ হৈ আছে, আৰু ইয়াতেতো বহুত দেখালোঁ আমি, গুৱাহাটীত গোটেই মেডিকেলত দেখালোঁ, দেখাই কিনে ইয়াতে ভাল হোৱা নাই, বাহিৰলৈ লৈ গ'লোঁ। ৰাজহাৰত টিউমাৰ হৈছে, এতিয়া তাই উঠিবও নোৱাৰে, বহিবও নোৱাৰে, শুবও নোৱাৰে, সেনেকুৱা মানে চাই আছোঁ। কি হৈছে, অসুখ, ৰাজহাৰত টিউমাৰ হৈ মানে বুকতো হৈছে, আৰু এইপিনে টানা টানি কৰি থাকে, এতিয়া হাত ভৰিবিলাক টানা টানি কৰে, শুবও নোৱাৰে, নাই। এতিয়া মই মুখ্যমন্ত্ৰীকে আহ্বান কৰোঁ যে মোৰ ছোৱালীজনীক সুস্থ কৰি তোলে তেখেতৰ পৰাই বহুত সহায় বিচাৰিছোঁ, আৰু ৰাইজৰ পৰাও সহায় বিচাৰিছোঁ।